Hi everyone, আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক প্ৰিন্সেছ কাট ব্লাউজৰ ষ্টিচিংটো দেখাম। আগৰ কোনোবাই যদি আগৰ পাৰ্টটো চোৱা নাই তেতিয়াহ'লে মোৰ চেনেলত গৈ চাই ল'ব। তাত কাটিংটো দেখুওৱা হৈছে। এতিয়া এই ভিডিঅ'টোত আপোনালোকক প্ৰিন্সেছ কাট ব্লাউজৰ ষ্টিচিংটো দেখাম। আহকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট পাৰ্টৰ লিংকটো এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত থাকিব। এতিয়া এই বেক পাৰ্টটো এই চিলাই মাৰ্জিনৰ ওচৰলৈকে এইদৰে এনেকৈ ৰাখি সমানকৈ ওপৰলৈকে এনেকৈ দি সমান কৰি ল'ব। এতিয়া যিটো অংশ এইটো পাব সেই অংশটো এই যে 1 ইঞ্চি লৈছিলোঁ সেই 1 ইঞ্চিৰ দুইফালে আধা ইঞ্চি লৈ এইদৰে অকণমান ওপৰলৈকে 5 ইঞ্চি ওপৰলৈকে এনেদৰে বেকাকৈ চিলাই দিব লাগিব। এইটো চাইডে এনেকৈ চিলালে তেনেদৰে এইটো চাইডেও বহিব নহয়। এইটো চাইডেও 1/2 ইঞ্চি এনেকৈ লৈ ওপৰলৈকে কোণীয়াকৈ এনেদৰে চিলাব লাগিব। এই পাৰ্টটো 1/2 ইঞ্চি মান এনেকৈ লৈ এনেকৈ বেকাকৈ ওপৰলৈ চিলাব লাগিব। এটা এইটো চাইডে আৰু এটা এইটো চাইডে, দুইটা চাইডে এনেদৰে চিলাব লাগিব। এইদৰে দুইটা পাৰ্ট এইদৰে 1/2 ইঞ্চি সুমুৱাই চিলাই ল'লোঁ। তাৰপিছত এই দুইটা পাৰ্টতে এইদৰে চিন দি ল'লোঁ। এতিয়া এই অংশটো চিলাম। এতিয়া এই অংশটো এইদৰে ধৰি ইয়াৰ পৰা এইদৰে চিলাই আৰম্ভ কৰি এইদৰে 1/2 ইঞ্চি দূৰত এইডোখৰলৈকে ফিনিছ কৰিব লাগিব। দেখাইছোঁ, ভালদৰে লক্ষ্য কৰিব আপোনালোকে। এইদৰে চিলোৱাৰ পিছত এই অংশটো চিলোৱাৰ পিছত এতিয়া ফ্ৰণ্টৰ ফালে এইটো চাওক, এইদৰে ফ্ৰণ্টৰ ফালে এইদৰে ধুনীয়াকৈ এই প্ৰিন্সেছ কাটৰ এই চেপটো বহি গ'ল। সেইদৰে নেক্সট পাৰ্টটো মই চিলাই ল'ম। এতিয়া ফ্ৰণ্ট পাৰ্টৰ চিধা পাৰ্টটোৰ লগত বেক পাৰ্টৰ এই চিধা পাৰ্টটো এইদৰে কাটি এইদৰে জইন কৰিম। ইয়াত ফ্ৰণ্ট পাৰ্টৰ চিধা পাৰ্ট আৰু এইফালে বেক পাৰ্টৰ চিধা পাৰ্ট, এই দুটা এনেদৰে কাটি এই চলজাৰে দুইটা অংশ এইদৰে জইন কৰি দিম। এতিয়া মই চিধা কৰি দিছোঁ, চাওক এইদৰে চিধা কৰি দিছোঁ। এতিয়া সেইদৰে জইন হৈ গ'ল। সেইদৰে জইন হৈ গ'ল। এতিয়া ফ্ৰণ্ট পাৰ্টটো অলপ দীঘল হৈ থাকে, কাৰণ আমি ফ্ৰণ্ট পাৰ্টটো এই অংশটো যেতিয়া জইন হয় ন তেতিয়া অলপ ছুটি হৈ যায়। সেইকাৰণে ফ্ৰণ্ট পাৰ্টটো অলপ দীঘলকৈ লোৱা যায়। পিছত আপোনালোকে সমান কৰি কাট কৰি দিব। যিটো এক্সট্ৰা অংশ বাকী থাকে সেইটো সমান কৰি কাট কৰি দিব। এতিয়া এই দুইটা পাৰ্ট এইদৰে সমান কৰি লোৱাৰ পিছত এতিয়া নেকৰ পাৰ্টটো মই ষ্টিচ কৰিম। চাওঁ আহক কেনেদৰে এই যে কাপোৰখিনি কাটি থৈছোঁ এইখিনি ইটোৰ লগত সিটো পাৰ্ট জইন কৰি আছোঁ। প্ৰথমতে এই পাৰ্টখিনি জইন কৰি ল'ম। চাওক এইখিনি এনেদৰে জইন কৰি ল'লোঁ। এইটো বেক পাৰ্ট এনেকৈ দীঘলকৈ জইন কৰি ল'লোঁ। এতিয়া এই ডিঙিৰ এই অংশটোৰ পৰা ইয়াৰ চিধা পাৰ্টটো ইয়াৰ ডিঙিৰ চিধা পাৰ্টৰ লগত এইদৰে ৰাখি প্ৰথমতে গোটেই ৰাউণ্ডটো ইয়ালৈকে এই অংশটোলৈকে ষ্টিচ কৰি ল'লোঁ। অলপ ইঞ্চি গেপ দি হাফ বা পূৰা হাফ নিদিলেও হ'ব, অলপ অংশ 2 পইণ্ট মানত এনেকৈ ষ্টিচ কৰি ল'লোঁ।
চিধা পাৰ্টৰ ওপৰত চিধা পাৰ্টটো থৈ এইদৰে চিলাবলৈ আৰম্ভ কৰিছোঁ এতিয়া সম্পূৰ্ণকৈ চিলাই লোৱাৰ পিছত এইদৰে এনেকৈ সম্পূৰ্ণকৈ চিলাই লোৱাৰ পিছত আপোনালোকক দেখাই আছোঁ এতিয়া এইদৰে 2 পইণ্টত এইদৰে 2 পইণ্ট ৰাখি এইদৰে চিলাই লোৱাৰ পিছত এতিয়া এই বস্তুটো এনেকৈ চিধাকৈ এইদৰে এনেকৈ কৰি প্ৰথমতে এভাঁজ তাৰপিছত ইটো ভাঁজ দি এইদৰে ওপৰ ফালৰ পৰা এনেকুৱা হৈ আহিব এনেদৰে চিলাই যাব লাগিব এইদৰে নেকটো চাইডে চাইডে লাহে লাহে এইদৰে চিলাই যাব লাগিব এতিয়া বাওঁফালৰ অংশটোত 2 ইঞ্চি বহল আৰু লেন্থটো অলপ বেছিকৈ লৈ পিছত বাকি যিখিনি বাঢ়ি থাকে সেই অংশটো কাট কৰি দিব লাগে এইদৰে ৰাখি এই অংশটো 2 পইণ্ট এৰি এইদৰে চিলাই যাব লাগিব তাৰ পিছত এতিয়া এইদৰে ফল্ড কৰি লৈ ষ্টিচ কৰিব লাগিব বস্তুটো লক কৰি দিলোঁ ফালৰ পৰা চিলাই আনি এনেকৈ লক কৰি দিলোঁ এতিয়া ইটো অংশ কেনেদৰে চিলাব লাগে তাকে দেখাম এতিয়া ইটো অংশ এই বহলটো হৈছে 3 ইঞ্চি আৰু লেন্থটো অকমান বেছিকৈ ল'ব লাগে পিছত কাট কৰি দিব লাগে এইটো অংশ চিলাবৰ কাৰণে বেক সাইডৰ পৰা এনেদৰে ল'ব লাগে এনেদৰে লৈ 2 পইণ্টৰ দূৰত্বত এনেদৰে চিলাব লাগে তাৰ পিছত এইটো ফালে ফল্ড কৰি দিব লাগে সিধা সাইডৰ ফালে দেখাই আছো এই 2 পইণ্টত এনেদৰে ৰাখি এইদৰে চিলাই লোৱাৰ পিছত এই অংশটো এনেদৰে নখেৰে সিধা কৰি ললোঁ আৰু এতিয়া এইদৰে কৰি বস্তুটো এই অংশটো এনেদৰে ফল্ড কৰি এইদৰে অলপ আগুৱাই এনেদৰে ৰাখিব লাগিব তেতিয়া ইমানমান আগবাঢ়ি থাকিব এতিয়া এই অংশটো তাৰ এটো ফালে হুকটো লাগিব আৰু এটোত ফুটাৰ হেতু লাগি এনেদৰে এটাচ হ'ব এতিয়া চিলাই লওঁ ইফালৰ পৰা এতিয়া স্লিভছত যেহেতু কাপোৰ এটাচ কৰিবলগীয়া আছিলে তলৰ অংশত গতিকে এইদৰে স্লিভছৰ কাপোৰ এটাচ কৰি ল'ম তাৰপিছত স্লিভছৰ বটম পাৰ্টত চিনটো দি স্লিভছ ব্লাউজত এটাচ কৰা হয় এতিয়া ব্লাউজৰ হাতখন এইদৰে তলফালে জইন কৰি ল'লোঁ আৰু ফ্ৰণ্ট পাৰ্টৰ ফালে 1/2 ইঞ্চি এনেদৰে ভিতৰলৈ সোমোৱাই কাটি ল'লোঁ আৰু এতিয়া আৰু ইয়াৰ লেন্থটো বটম পাৰ্টৰ লেন্থটো ল'লোঁ 7 আৰু 1.5 ইঞ্চি এক্সট্ৰা মাৰ্জিনৰ বাবে ৰাখিলোঁ এইদৰে 7 আৰু
1.5 ইঞ্চি এক্সট্ৰা মাৰ্জিন ল'লোঁ আৰু এইফালেতো আছেই 7.5 আৰ্মহোলৰ লেন্থ আৰু 2 ইঞ্চি এক্সট্ৰা মাৰ্জিন। এতিয়া হাতখন ব্লাউজত এটেচ কৰি লওঁ। এতিয়া হাতখন ইয়াৰ পৰা লগাবলৈ, এইটো ফ্ৰণ্টৰ ফালে এইটো এনেকৈ লগাবলৈ, সেইফালৰ পৰা এনেকৈ ষ্টিচ কৰি এই হাতখন এনেদৰে আনি এইফালেও এইদৰে ষ্টিচ কৰি যাব লাগিব। এতিয়া দুইফালে এইদৰে স্লিভছ এটেচ কৰি লোৱাৰ ফলত তলফালে এয়া ওলট পাট্টি লগাম। এতিয়া 1.5 ইঞ্চি মানৰ পাট্টি, বহল পাট্টি এটা কাট কৰি লৈ এইফালেও লগাব লাগিব আৰু তলফালেও লগাব লাগিব। এতিয়া যিহেতু কাপোৰে নুজুৰিলে, গতিকে ইয়াৰ 1.5 ইঞ্চিৰ বহল পাট্টিটো ইমান দীঘলকৈ কাটি ল'ব। তাৰপিছত ইমান মানৰ পৰা এনেকৈ লৈ 1/2 ইঞ্চি গেপত চিলাই যাব আৰু এইডোখৰ ইমানমান কৰি পেলাই কাট কৰি চিলাই ল'ব। ওপৰৰ অংশটো আৰু বেক পাৰ্টটো দুইটা অংশ এইদৰে চিলাই লোৱাৰ পিছত এতিয়া মই আপোনালোকক ফুল লেন্থটো দেখাইছোঁ। ফুল লেন্থ 14 ইঞ্চ আছিল ন, এইটো ফুল লেন্থ 14 ইঞ্চ। ফুল লেন্থ 14 ইঞ্চ। এতিয়া দুইফালে এইদৰে দুইটা চাইডে চিলাই কৰি দিলে ব্লাউজ ৰেডি হৈ যাব। এইদৰে এক্সট্ৰা মাৰ্জিন ৰাখি থোৱা আছে, এক্সট্ৰা মাৰ্জিন 2 ইঞ্চি ৰাখি এইদৰে চিধা পাৰ্টৰ লগত চিধা পাৰ্টটো এইদৰে ৰাখি এতিয়া উল্টা ফালৰ পৰা এইদৰে চিলাই দিলেই হ'ল। 2 ইঞ্চি এক্সট্ৰা মাৰ্জিন ৰাখি এইটো চাইডেও আৰু এইটো চাইডেও এইদৰে চিলাই দিলেই হ'ল। ইঞ্চ 19 লগত 19 আৰু 38